এই মুহূৰ্তত দিবলৈ লৈছোঁ এটা বিগ ব্ৰেকিং নিউজ, লগতে এটা ভাল খবৰ নতুন বছৰত। গুৱাহাটীবাসীৰ বাবে এতিয়া এটা খবৰে উৎফুল্লিত কৰি তুলিছে। মহানগৰৰ জি এছ ৰোডত দুখনকৈ ফুটব্ৰিজ মুকলি কৰা হ'ল। আজি পুৱা 9 বজাৰ লগে লগে উদ্বোধন কৰিলে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই, যিহেতু ইতিমধ্যে 9খনকৈ ফুটব্ৰিজ উপহাৰ হিচাপে দিছে ৰাইজক আৰু ইয়াৰে লগত আজি দুখন মুকলি কৰি সংযোজন কৰিলে। যিহেতু মহানগৰীৰ যান জঁটৰ বাবে প্ৰায়ে সমস্যাৰ সন্মুখীন হ'বলগীয়া হয় ৰাইজসকল, আৰু এই পৰিপ্ৰেক্ষিতত এই অৰ্থে সুবিধা কৰি দিছে চৰকাৰে। জানিব পৰা মতে ফুটব্ৰিজত চিৰিৰ লগতে আছে এলিভেটৰ আৰু লিফ্ট। এই খবৰে এতিয়া উৎফুল্লিত কৰি তুলিছে গুৱাহাটীবাসী।